নমস্কাৰ বন্ধুসকল, আমাৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি নাৰিকল গছৰ কথা পাতিম। যিহেতু আমাৰ হাইব্ৰিডৰ নাৰিকল দুজোপা আছিল ডাঙৰ ডাঙৰ, তাত আপোনাৰ নাৰিকল লাগিছে, আপোনাৰ কম লাগিছে আৰু বহুত জাবৰ হৈ আছে। এই জাবৰবোৰ হৈ থাকিলে আপোনাৰ কোন জলকীয়া হয়, আপোনাৰ গোটেই গছজোপা খাই দিয়ে ভিতৰে ভিতৰে। ওপৰলৈকে কোন জলকীয়া হৈ যায়, গছজোপা মৰি যাব আপোনাৰ অলপ দিনৰ পিছত। সেইকাৰণে চফা কৰাটো আপোনাৰ অতিকে দৰকাৰ হয়। আপোনাৰ সেইকাৰণে চফা কৰিব লৈছোঁ। এনেকৈ আপোনাৰ একদম গাঁত কৰি কোন জলকীয়া গোটেই হৈ যায় বহুত। এনেকৈ হ'লেই গছজোপা মাৰি পেলাব আপোনালোক। আৰু আপোনাৰ গুৰিটো ধুনীয়াকৈ চাফা কৰিব লাগিব। গুৰিটো অকণমান গাঁত এটা খান্দিব লাগিব, 4 স্কোৱাত ধুনীয়াকৈ গাঁত এটা খান্দিব লাগিব। মানে ইয়াৰ মাটিবোৰ আমাৰ পলসুৱা হয়তো, আপোনাৰ নাৰিকল গছৰ আপোনাৰ মাটিটো অলপ লুণীয়া লাগে, সেইকাৰণে সাগৰৰ পাৰত নাৰিকল গছ ভাল হয়। সেইটো কাম কৰি দেখাম যে নাৰিকল ভালকৈ লাগিব, ধুনীয়াকৈ লাগিব। আৰু এইবোৰ ধুনীয়াকৈ চাফা কৰি দিব লাগিব। কেলৈ এইবোৰ থাকিলে আপোনাৰ এই যিবিলাক নাৰিকল নতুনকৈ ওলায় সেইবোৰ ওলাবলৈ ভালদৰে চান্স নাপায়। গাঁতটো এনেকৈ খন্দাৰ পিছত আপোনাৰ এতিয়া কামটো কৰোঁ আহক, কেনেকৈ চফা কৰিম। কাঁচিখন লৈ ল'ব ধুনীয়াকৈ। কাঁচিখন লৈ অলপ অলপ লাগি থাকে, বহুত কোন জলকীয়া চব এইবোৰ। কাঁচিখন এনেকৈ টানি টানি দিব, কিমান কোন জলকীয়া লাগি আছে চব এইবোৰ। মই এনেকৈ সুন্দৰকৈ চফা কৰি ল'লোঁ। এনেকৈ চফা কৰি দিলে হ'ল আপোনাৰ। আৰু 3 মাহ 4 মাহ 5 মাহ এনেকৈ হ'লে চফা কৰি দিব লাগে। আৰু গাঁত এটা এনেকৈ খান্দি ল'ব ধুনীয়াকৈ চাৰিকাষত। আমজোপাও আমাৰ আছে, আমজোপাও চফা কৰি ল'ম তেনেকৈ। এইজোপা কেৰেলিয়ান নাৰিকল হয় হাইব্ৰিডৰ, এইজোপা লোকেল হয় আপোনাৰ। এইজোপাও চাপৰতে লাগে, চাপৰতে লাগিব। গাঁতটোত খন্দাৰ পিছত ধুনীয়াকৈ এনেকৈ নিমখ দি দিব লাগিব। যিহেতু আমাৰ ইয়াৰ মাটিবোৰ পলসুৱা নহয়, নিমখীয়া নহয় যে, লুণীয়া নহয়, সেইকাৰণে নিমখটো দি দিলে আপোনাৰ মাটিটো অলপ লুণীয়া হৈ যায়, নাৰিকলজোপা বহুত ধুনীয়া হয়, ভালকৈ লাগে। আৰু কোন জলকীয়া এনেকুৱা বস্তুবোৰ একো কৰিব নোৱাৰে। ইয়াত যিটো সিহঁতৰ বাঁহ আছিলে, ইয়াতো অলপ ভৰাই দিব। নহ'বা এইখিনিতে আপোনাৰ গছজোপা ছিঙি পেলাইগৈ বোলো, মৰি থাকিব। মজাছে এনেকৈ ছটিয়াই দিব চাৰিকাষত। এতিয়া দুজোপাত মই 5 পেকেট নিমখ আপোনাৰ ইউজ কৰিছোঁ, 2.5 পেকেট 2.5 পেকেট। পূৰা নিমখটো দি দিলে আপোনাৰ নিমখটোৱে গছৰ ফাকতো অলপ ভৰাই দিব, যিহেতু তাত বহুত থাকে ন, কোন জলকীয়া বাঁহ থাকে তাতো নিমখটো অলপ ভৰাই দিব। আৰু বৰষুণ দিলে যেতিয়া পানী হৈ যাব, চব কোন জলকীয়া আপোনাৰ মৰি গছজোপা বহুত ধুনীয়া গৌৰ হ'ব। কোন জলকীয়াটো চব কেনেকৈ মৰিছে। এতিয়া নিমখখিনি চাইডলৈ নাযাবৰ কাৰণে ঘাঁহ অলপ দি, ঘাঁহ জাবৰ জোঁথৰ কিবাকিবি দি অলপ পানী ছটিয়াই দিব ধুনীয়াকৈ। আজি আমাৰ কামটো হৈ গৈছে এনেকৈ আপোনাৰ ধুনীয়াকৈ 5-6 মাহ 7 মাহ ইমানৰ পিছত দেখিব নাৰিকলে ধুনীয়াকৈ বাদুৰ আহিব নতুন নতুন।
আৰু জাবুৰ পচি গ'লে আপোনাৰ সাৰেই হৈ গ'ল, প্ৰফিটে হ'ব নাৰিকলজোপাৰ কাৰণে। এনেকৈ আমি 2জোপা নাৰিকল আজি চাফা কৰি মাটিটো গাঁতটো খান্দি এইটো কৰিলে আপোনাৰ নাৰিকলজোপা লং লাইফ পায়, অলপ বহুত ধুনীয়াকৈ লাগে। আজি ভিডিঅ'টো ইমানেই আছিল। অন্য এটা ভিডিঅ' লগ পোৱা প্ৰতিশ্ৰুতি লৈ আজিলৈ বাই বাই।